কবিতাৰ শিৰোনাম বাল্য বিবাহ। কথা শ্ৰী কিৰণ ওৰাং। দেউতা, ফুল কোমলীয়া নাবালিকা মই ঘৰৰ কোনো বুজা নহয়। জীয়াই জীয়াই নামাৰিবা মোক, নকৰিবা মোৰ বাল্য বিবাহ। সপোন ময়ো দেখিছোঁ দেউতা, সপোন ময়ো ৰচিছোঁ। সপোনবোৰ পূৰ কৰাৰ মোৰ জীৱনৰ লক্ষ্য আছে। সংসাৰৰ অন্তহীন ভয়াৱহতাক নোহোৱা কৰাৰ, জীৱনৰ সুখ সমৃদ্ধিৰে ভৰাই তোলাৰ। সপোনবোৰ অংকুৰিত নোহোৱাৰ আগতে দেউতা, নকৰিবা মোৰ বাল্য বিবাহ। গোলাপৰ সৌন্দৰ্যতাত মানুহৰ ভালপোৱা, মানুহৰ আকৃষ্ট তেনেই স্বাভাৱিক। সুগন্ধি নান্দনিকতাত শংকিত নহবা দেউতা। স্বাৰ্থলোভী মানুহৰ দিহা জীৱন্ত আগ্নেয়গৃহ সদৃশ্য বিপদ। তেনে বিপদত ঠেলি নিদিবা দেউতা, নকৰিবা মোৰ বাল্য বিবাহ। কন্যা সন্তান সহধৰ্মিনী হোৱা পৰমাত্মা সৃষ্টিৰ পৰম ধৰ্ম। হাঁহি ধেমালি আৰু বিদ্যালয় যোৱা বয়সত পুৰুষৰ ভোগ বিলাসৰ সামগ্ৰী বনাই নিদিবা দেউতা, নকৰিবা মোৰ বাল্য বিবাহ। গৰ্ভাৱস্থাত প্ৰসৱৰ যন্ত্ৰণা কিমান কষ্টকৰ মা, তুমিতো জানাই। মা, তুমিও এগৰাকী নাৰী। মৃত্যুৰ লগত নেৰা নেপেৰা যুদ্ধত মৃত্যুক পৰাস্ত কৰি, মাতৃৰ প্ৰাণ সংকটত ৰাখি নতুনত্ব প্ৰাণ জীৱন দিয়া অসহনীয় মা, অসহনীয়। ফুল কোমলীয়া নাবালিকা মই, তেনে যন্ত্ৰণা সহ্য কেনেকৈ কৰিম? মা, নকৰিবা মোৰ বাল্য বিবাহ।